ইমান সোনকালে মুকলি আকাশৰ তললৈ যে আহিব পাৰিলে এইটো মোৰ কাৰণে অত্যন্ত এটা দুখ হ'ব ইমান ৰহস্যজনকভাৱে মোৰ ছোৱালীজনীৰ যিটো বাতৰি পালোঁ তাত সম্পূৰ্ণ সি জগৰীয়া শিৱসাগৰ জিলাৰ নিতাই পুখুৰীৰ দূৰচিগা গাঁৱৰ নিবাসী ভৈৰৱ সন্দিকৈৰ কন্যা পংখী সন্দিকৈৰ মৃতদেহ নামৰূপত এটা কোৱাৰ্টাৰত যোৱা তিনি মেইত উদ্ধাৰ হৈছিলে আৰু পংখী সন্দিকৈক আচলতে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছিলে পংখী সন্দিকৈৰ পিতৃ মাতৃ তথা আত্মীয় স্বজনে পংখী সন্দিকৈ স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছিলে আৰু তাৰপিছতে পংখী সন্দিকৈ স্বামী নীতিকেশ দাসক সেই সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে আৰু গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিলে কিন্তু আমি শেহতীয়াকৈ জানিব পৰা মতে নীতিকেশ দাস জামিনত মুক্তি লাভ কৰিছে তেখেতক আদালতে জামিন দিছে আৰু তাৰ ইয়াৰ উপৰিও আন এটা দিশ যে ফৰেঞ্চিকৰ প্ৰতিবেদনত ওলাল কি সেই বিষয়ে কিন্তু এই মুহূৰ্তলৈকে আমাৰ হাতত বিশেষ তথ্য পৰা নাই পৰিয়ালবৰ্গই কিছু কথা জানিছে এই বিষয়ে মই জানিবলৈ চেষ্টা কৰিম পংকী সন্দিকৈ মাতৃ আছে পিতৃ আছে মোৰ কাষত পংকী সন্দিকৈ মাতৃৰ পৰা প্ৰথমে জানিব বিচাৰিম ইতিমধ্যেই অভিযুক্তগৰাকীয়ে জামিন লাভ কৰিছে অভিযুক্তই জামিন লাভ কৰিছে বুলি ময়ো আমি মানে গম পাইছোঁ কিন্তু ইমান সোনকালে তেনেকৈ জামিলা পোৱাৰ কাৰণে আমি অত্যন্ত দুখী মই মাতৃ হিচাপে অতি অতিৰিক্ত দুখী কিয়নো ইমান ৰহস্যজনকভাৱে মোৰ ছোৱালীজনীৰ যিটো বাতৰি পালোঁ তাত সম্পূৰ্ণ সি জগৰীয়া সেইটো কাৰণে ইমান সোনকালে মুকলি আকাশৰ তললৈ যে আহিব পাৰিলে এইটো মোৰ কাৰণে অত্যন্ত এটা দুখ হ'ব আদালতে কিন্তু মহামান্য আদালতে কিন্তু সদায় তথ্য আৰু প্ৰমাণৰ ভিত্তিতহে ৰায় প্ৰদান কৰে সেয়া আমি সকলোৱে জানো ফৰেঞ্চিকৰ প্ৰতিবেদন কিবা গম পাইছে নেকি ফৰেঞ্চিকৰ সন্দৰ্ভত আমি বৰ্তমানলৈকে একো খবৰ পোৱা নাই আমি আহিলে বুলি শুনিছোঁ আৰু পাবৰ কাৰণে আবেদন কৰিছোঁ চাবলৈ পাইছে নেকি চাবলৈ নাই পোৱা আমি খবৰ কৰিছিলো কিন্তু তেওঁলোকে নজনালে আমাক আমি আমি আমাক তেনেকৈ জনাব নোৱাৰোঁ বুলি ক'লে আমি আবেদনৰ জৰিয়তেহে জানিব পাৰিম তেনেকৈ বুলি ক'লে এতিয়া আপুনি কি আহ্বান জনাব আৰক্ষী প্ৰশাসনৰ প্ৰতি আৰক্ষী প্ৰশাসনৰ প্ৰতি মই আগতেও কৈছোঁ এতিয়াও কওঁ এতিয়া বৰ্তমান বিচাৰ তাৰমানে ইনভেষ্টিগেশ্যন চলি আছে আৰু অতি ভালকৈ চলক ন্যায়ে মোৰ ছোৱালীজনীয়ে ন্যায় পক লগতে আমিও ন্যায় পাওঁ আৰু এখন শুদ্ধ চাৰ্জশ্বিট পঠাওক মোবাইল হেৰুৱা মোবাইল চবাইলবিলাক উদ্ধাৰ হ'লনে কিবা অঁ হেৰুৱা মোবাইলটো মোৰ ছোৱালীজনী মোবাইলটোতো এতিয়া সেই দিনাই থানাই লৈছিলে আৰু তাৰ মোবাইলটো ভগা টুকুৰা পালোঁ বুলি আমি নামৰূপ থানাতে গম পাইছিলোঁ চৌবিছ দিনমানৰ পাছত পাইছিলে এতিয়া অঁ এতিয়া মোবাইলকেইটা হেৰিৰ কাৰণে চেভ কৰিবৰ কাৰণে পঠাইছে বুলি শুনিছোঁ অঁ গুৱাহাটীলৈ পঠাইছে অঁ হয় বহু দিশ এতিয়াও তথ্য বহু উদঘাটন হ'বলৈ বাকী আছে বৰ্তমান এই আদালতৰ মজিয়ালৈ গুচি গৈছে সমগ্ৰ বিষয়টো অনাগত সময়ত লক্ষণীয় হ'ব যে যি অভিযোগ উত্থাপন হৈছে নীতিকেশ দাসৰ বিৰুদ্ধে সেই সন্দৰ্ভত সঠিক তথ্য প্ৰমাণ আচলতে লাভ কৰিব পৰা যাবনে আৰক্ষীয়ে সঠিক তথ্য প্ৰমাণ গোটাবনে চাৰ্জশ্বীট শক্তিশালী হ'বনে সেয়া অনাগত সময়ত লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে অভিযুক্ত নীতিকেশ দাসে ইতিমধ্যেই জামিন লাভ কৰিছে আৰু বিষয়টো সম্পূৰ্ণ বৰ্তমান আদালতৰ বিচাৰাধীন হৈ আছে আৰু পংখী সন্দিকৈ মাতৃয়ে এটাই আশা কৰিছে যাতে এখন শক্তিশালী চাৰ্জশ্বীট দাখিল হয় আৰু আৰক্ষীয়ে যাতে বিষয়টো সম্পূৰ্ণ তয় তদন্ত উচিত তদন্ত কৰি যাতে এটা ন্যায় প্ৰদান কৰে তাৰ বাবে আহ্বান জনাইছে